হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, শিল্পী সমাজলৈ আহিল এইমাত্ৰ এটি অতি ডাঙৰ দুঃখবৰ। খবৰটো পাই সঁচাকৈ খুবেই দুখ লাগিল। হয় বন্ধু বান্ধৱীসকল, অসমৰ জনপ্ৰিয় অভিনেত্ৰীগৰাকী আৰু আমাৰ মাজত নাই। এইমাত্ৰ আহিল জনপ্ৰিয় অভিনেত্ৰীগৰাকী বিয়োগৰ খবৰটো। পিছে কোন হয় এই জনপ্ৰিয় অভিনেত্ৰীগৰাকী জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। অসমৰ বিশিষ্ট অভিনেত্ৰী জুনু বৰুৱা বাইদেউ আৰু আমাৰ মাজত নাই। হয় বন্ধু বান্ধৱীসকল, তেখেতৰ আহিল এইমাত্ৰ বিয়োগৰ খবৰটো। খবৰটো পাই শিল্পী সমাজ দুখত ভাঙি পৰিছে। সঁচাকৈ খবৰটো পাই খুবেই দুখ লাগিল। 74 বছৰ বয়সত তেওঁ নিজ গৃহতে শেষ নিশ্বাস ত্যাগ কৰে। অসমীয়া বোলছবি জগতৰ আৰু মঞ্চ জগতৰ অন্যতম বৰণ্যা অভিনেত্ৰী আছিল জুনু বৰুৱা। তেওঁ জনসমাদিত্য কথাছবি, ডক্টৰ বেজবৰুৱা, দূৰণীয় ৰংকে আদি কৰি কেইবাখনো বোলছবিত তেওঁ 15খনকে ধৰি বোলছবিত তেওঁ অভিনয় কৰিছে। তাৰ উপৰিও তেওঁ দূৰদৰ্শনৰ কেইবাখনো ধাৰাবাহিকতো তেওঁ নিজৰ অভিনয় কৰি প্ৰতিভা স্বাক্ষৰ কৰি ক্ষুধিত কৰি তেওঁ গৈছে। অভিনেত্ৰীগৰাকী বিয়োগৰ খবৰটো পাই সঁচাকৈ খুবেই দুখ লাগিল আৰু নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেওঁ য'তেই আছে শান্তিৰে থাকক আৰু ভালে থাকক।